নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছো এতিয়া বিহুৰ বতৰ আমাৰ আটাইৰে মৰমৰ ৰঙালী বিহুতি আহি পালেহি বিহুৰ হাজপাৰেৰে আমাৰ সকলোৰে ঘৰৰ সৰু মাইনাজনীক কেনেকৈ সজাব পাৰি তাৰে ওপৰত আজিৰ ভিডিঅটি বনোৱা হৈছে যিহেতু আজি মই মাহঁতৰ ঘৰত আছো আমাৰ কাজিন মাইনাজনীয়ে বিহু নাচি বহুত ভাল পায় আহকচোন তাইক কেনেদৰে সজালো চাওঁ তো আহক আজিৰ ভিডিঅটো ষ্টাৰ্ট কৰোঁ প্ৰথমতে মই এজোৰ মেখেলা চাদৰ উলিয়াই ল'লোঁ তাৰপিছত মই মেখেলাখন ভিতৰৰ ছাইডটো ওপৰমুৱাকৈ লৈ এনেকৈ বিছনাত পাৰি ল'ম তাৰপিছত মাজত এনেকৈ ভাঁজ দি পেলাই চুটি কৰি ল'ম যাতে সৰু ছোৱালীৰ কাৰণে দীঘল নহয় পিন্ধাত সুবিধা হয় আজিকালি অৱশ্যে সৰু ছোৱালীৰ কাৰণে দোকানত কিনিবই পায় সৰু মেখেলা চাদৰ এতিয়া মই মেখেলাখন চিধা কৰি ল'ম আৰু তিনিটা ভাঁজ দিম মেখেলাখনত ভাঁজ দিওঁতে আৰু এটা কথা মন কৰিব মেখেলাখন চুটি কৰাৰ কাৰণে তলত আৰু এটা তৰপ হৈছে যাতে দুয়োটা তৰপে এনেকৈ লৈ সমানে ভাঁজ দিয়ে ভাঁজ তিনিটা দিয়াৰ পিছত মই ইয়াতে দুটা পিন মাৰি ল'ম এটা তলৰ পিনে মাৰিম আৰু এটা ওপৰৰ পিনে এতিয়া মেখেলা ভাঁজ দিয়া কমপ্লিট হৈ গ'ল এতিয়া চাদৰখন ভাঁজ দিম চাদৰখন ভাঁজ দিওঁতে চাদৰখনৰ ওপৰৰ ছাইডটো তলমুৱাকৈ লৈ এনেকৈ বিছনাত পাৰি লৈ ভাঁজকেইটা এনেকৈ দি ল'ম ভাঁজকেইটা দিয়া কমপ্লিট হৈ গ'ল এতিয়া ইয়াতে এটা পিন মাৰি ল'ম তাৰপিছত চিধাই এনেকৈ আৰু এটা পিন মাৰি ল'ম মেখেলা আৰু চাদৰ ভাঁজ দিয়া কমপ্লিট হৈ গ'ল ব্লাউজটো মোৰ মাৰ ব্লাউজ হয় সেইকাৰণে আগতে এনেকৈ চিলাই কৰি সৰু কৰি লৈছোঁ প্ৰথমতে তাইক ব্লাউজটো এনেকৈ পিন্ধাই ল'লোঁ এতিয়া মেখেলাখন মূৰৰ ফালেৰে সুমাই ল'ম ভাঁজকেইটা মিলাই লৈ এনেকৈ খুৰি দিলোঁ এতিয়া চাদৰখন পিন্ধাম প্ৰথমতে ইয়াতে এটা পিন মাৰি ল'লোঁ ব্লাউজটো ঢিলা হোৱাৰ কাৰণে চাদৰখনৰ লগত এনেকৈ এটা পিন মাৰি ল'লোঁ চাদৰখনৰ ওপৰৰ ভাঁজকেইটা এনেকৈ মিলাই তলৰ অংশটো আগফালে এনেকৈ টানি আনিলোঁ আৰু ইয়াতে এটা পিন মাৰি দিম পিনটো মৰা হৈ গ'ল এতিয়া বাকী অংশখিনি এনেকৈ সুমাই দিম চাদৰখন যিহেতু দীঘল হয় সেইকাৰণে তলৰ বেছি হোৱা অংশখিনি এনেকৈ
ভাজ দি পেলাই মিলাই লৈ আকৌ সুমাই দিম। এতিয়া ইয়াতে আৰু এটা টিন মাৰি লম। চাদৰখন আগফালে আনি পেলাই আৰু এটা টিন মাৰিম। এতিয়া মই তাইক অসমীয়া গহনা পিন্ধাই দিছোঁ। তাই আগৰে ইয়াৰিংছ পিন্ধা আছিল আৰু খুলিব মন নাছিল দুখ পাব বুলি। তাই চুলি একদমেই চুটি, কিবাকৈ খোপাটো বান্ধি দিলোঁ আৰু। এতিয়া আকৌ তাইক ফটো উঠাৰ কাৰণে জাপি লগা হ'ল। ভিডিওটি চাই যদি ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম। বাই।